নমস্কাৰ বন্ধু বান্ধৱীসকল, মুখ্যমন্ত্রী আত্মনির্ভর অসম অভিযানৰ দ্বিতীয় পৰ্যায়ত আপুনি কেনেদৰে আবেদন কৰিব, আবেদন কৰাৰ কাৰণে আপুনি কি কৰিব লাগিব, প্ৰতিটো ষ্টেপ আপোনালোকক এটা এটাকৈ আপোনালোকক সুন্দৰভাৱে বুজাই দিবলৈ চেষ্টা কৰিম। প্ৰথমতে আপুনি পোৰ্টেলত প্ৰৱেশ কৰা, প্ৰথম কামটো হ'ল আপোনাৰ পোৰ্টেলত প্ৰৱেশ কৰা। তাৰ কাৰণে আপুনি ইণ্টাৰনেট ব্ৰাউজাৰ খুলিব লাগিব আৰু তাত আপুনি CMAAA অৰ্থাৎ তিনিটা এ ডট আসাম ডট জিঅ'ভি ডট ইন আপুনি টাইপ কৰিব লাগিব আৰু টাইপ কৰাৰ লগে লগে আপোনাৰ ৱেবছাইট খোল খাই যাব। আপুনি স্ক্ৰীণত কি টিপিব লাগিব, CMAAA ডট আসাম ডট জিঅ'ভি ডট ইন। আৰু এনেকৈ ক্লিক কৰাৰ পিছত ব্ৰাউজাৰ যেতিয়া আপোনাৰ ৱেবছাইট খোল খালে, সোঁফালে ওপৰৰ কোণত আপোনাৰ লগ ইন বুটামটো ওলাই যাব। আপুনি দেখিছেনে স্ক্ৰীণত সোঁফালে একেবাৰে ওপৰত লগ ইন, সেই লগ ইন বুটামটো আপুনি ল'ব, তাত আপুনি ক্লিক কৰিব লাগিব। সেইটো হ'ল আপোনাৰ ফাৰ্ষ্ট ষ্টেপ, প্ৰথম ষ্টেপ হিচাপে আপুনি সেই লগ ইনত ক্লিক কৰিব লাগিব। নিশ্চয় দেখিছে স্ক্ৰীণৰ সোঁফালে একেবাৰে ওপৰত আপোনাৰ লগ ইন বুটামটো আহিব। বন্ধু বান্ধৱীসকল, সম্পূৰ্ণ অসমীয়াত আটাইকেইটা ষ্টেপ এটা এটাকৈ আপোনালোকক বুজাই দিবলৈ চেষ্টা কৰিছোঁ। গতিকে আপোনালোকে বন্ধু বান্ধৱীলৈ ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু চেনেলটো প্ৰথমবাৰ চাইছে যদি ছাবস্ক্ৰাইব কৰি দিব। প্ৰথম ষ্টেপটো বুজি পাইছে আপোনালোকে। ইয়াৰ পিছত আহিব দ্বিতীয় ষ্টেপ। দ্বিতীয় ষ্টেপত আপুনি লগ ইন কৰা। দ্বিতীয় ষ্টেপত আপুনি লগ ইন কৰিবলৈ হ'লে পঞ্জীয়নভুক্ত যিটো ৰেজিষ্টাৰ্ড মোবাইল নাম্বাৰ আপুনি তাত এণ্টাৰ কৰিব লাগিব আৰু পাছৱৰ্ড অন্তৰ্ভুক্ত কৰিব লাগিব। যদি আপোনাৰ পাছৱৰ্ডটো মনত নাই, তেতিয়া আপোনাৰ বিকল্প এটা অপশ্যন আছে যে আপুনি লগ ইন উইথ OTP কৰিব পাৰিব। কি কৰিব পাৰিব? লগ ইন উইথ OTP। তেতিয়া আপোনাৰ ৰেজিষ্টাৰ্ড মোবাইল নাম্বাৰটোলৈ এবাৰৰ কাৰণে আপুনি যদি লগ ইন উইথ OTP কৰাৰ লগে লগে আপোনাৰ ৰেজিষ্টাৰ্ড মোবাইল নাম্বাৰলৈ ওৱান টাইম এটা পাছৱৰ্ড আহিব। এবাৰৰ কাৰণে আহিব, ওৱান টাইম পাছৱৰ্ডটো আপুনি আহিব আৰু আপুনি সেই ওৱান টাইম পাছৱৰ্ড হেৰি কৰি আপুনি লগ ইন কৰিব পাৰিব। গতিকে এইটো অপশ্যনটো আপুনি গৈ কৰিব পাৰিব, লগ ইন উইথ OTP। এইটো হ'ল তৃতীয় ষ্টেপ। তিনি নম্বৰ ষ্টেপটো হ'ল যে আপুনি লগ ইন কৰাৰ পিছত আপোনাৰ ডেশ্ববৰ্ডটো খোল খাই যাব। স্ক্ৰীণত দেখিছে আপোনাৰ ডেশ্ববৰ্ড খোল খাই যাব আৰু য'ত আপোনাৰ পঞ্জীয়নৰ কাৰণে আপোনাৰ পঞ্জীয়নৰ বিৱৰণ দেখা যাব। তাত আপুনি কি কৰিব লাগিব, এপ্লাই ফৰ এপ্লিকেশ্যন। ভালদৰে মন কৰিব, এপ্লাই ফৰ এপ্লিকেশ্যন সেইটো বিচাৰিব লাগিব। বিচাৰি তাত আপুনি ক্লিক কৰিব লাগিব, এপ্লাই ফৰ এপ্লিকেশ্যন। আৰু ইয়াৰ পিছত আপুনি এপ্লিকেশ্যন ফৰ্মখন সাৱধানেৰে পূৰণ কৰিব লাগিব। এপ্লাই ফৰ এপ্লিকেশ্যনত ক্লিক কৰাৰ লগে লগে এপ্লিকেশ্যন ফৰ্মখন আপোনাৰ সুন্দৰভাৱে খোল খাই যাব। আৰু আপুনি এপ্লাই ফৰ এপ্লিকেশ্যন ক্লিক কৰি দিয়াৰ লগে লগে এপ্লিকেশ্যন ফৰ্মখন খোল খাই যাব আৰু যিখিনি প্ৰয়োজনীয় তথ্য খুব সাৱধানেৰে এটা এটাকৈ সূক্ষ্মভাৱে আপুনি ধুনীয়াকৈ ফিল আপ কৰি দিব। আটাইখিনি এপ্লিকেশ্যন ফৰ্মখন আপুনি ফিল আপ কৰি দিব, তেতিয়া আপোনাৰ তিনি নম্বৰ ষ্টেপটো সম্পূৰ্ণ হৈ যাব। ৰিকুৱেৰ্ড যিখিনি বিচাৰে আবেদনখনত, এই সকলোখিনি আপুনি এটা এটাকৈ এপ্লিকেশ্যন ফৰ্মখনত যিখিনি প্ৰয়োজন আটাইকেইটা ফিল আপ কৰি দিব। ইয়াৰ পিছতে আহিব আপোনাৰ ষ্টেপ ফ'ৰ। ষ্টেপ ফ'ৰত আপোনাৰ পঞ্জীয়নৰ সময়ত পূৰণ কৰা যিখিনি বিৱৰণ, সেইখিনি আপোনাৰ স্বয়ংক্ৰিয়ভাৱে তাত দেখা পাব, নিজে নিজে আহি যাব। আৰু তাত যদি কিবা আপোনাৰ ভুল আছিলে, সকলো নিৰীক্ষণ কৰিব, কিবা ভুল আছিলে যদি কাৰেকশ্যন কৰিব পাৰিব, সকলোখিনি ঠিকে আছেনে নাই আপুনি ভালদৰে পুনৰীক্ষণ কৰিব। চাৰি নম্বৰ ষ্টেপটোত আপুনি আগতে ফিল আপ কৰা তথ্যখিনি আহি যাব, সেইখিনি সকলো শুদ্ধ আছেনে চাব। পাঁচ নম্বৰ ষ্টেপত আপুনি ব্যৱহাৰিক তথ্য অৰ্থাৎ বিজনেছ ইনফৰ্মেশ্যনখিনি কৰিব লাগিব। আপোনাৰ যিটো ব্যৱসায় সেইখিনি আপুনি অন্তৰ্ভুক্ত কৰিব লাগিব ষ্টেপ ফাইভত। আপোনাৰ ব্যৱসায়টোৰ কিছুমান প্ৰয়োজনীয় তথ্য তাত বিচাৰিব, সেইখিনি আপুনি অন্তৰ্ভুক্ত কৰিব লাগিব ছয় নম্বৰ ষ্টেপত। এইটো পাঁচ নম্বৰ ষ্টেপত। পাঁচ নম্বৰ ষ্টেপত আপুনি ব্যৱসায়ৰ বিজনেছ ইনফৰ্মেশ্যনখিনি আপুনি অন্তৰ্ভুক্ত কৰিব লাগিব, প্ৰয়োজনীয় তথ্যখিনি সাৱধানেৰে আপুনি ফিল আপ কৰি দিব। ইয়াৰ পিছত আপুনি ছয় নম্বৰ ষ্টেপত প্ৰকল্প প্ৰতিবেদন প্ৰস্তুত কৰা। আপুনি এটা প্ৰকল্প অৰ্থাৎ প্ৰজেক্ট আপুনি প্ৰস্তুত কৰি দিব লাগিব ব্যৱসায়ৰ ভিত্তিত, আপোনাৰ ব্যৱসায়টোৰ ভিত্তিত এটা প্ৰকল্প প্ৰস্তুত কৰিব লাগিব। আৰু এই প্ৰকল্পটো প্ৰস্তুত কৰাত আপুনি কেনেদৰে কৰিব লাগিব, ৱেবছাইটত আপোনাৰ চেম্পল প্ৰজেক্ট, চেম্পল প্ৰকল্প বা চেম্পল প্ৰজেক্টৰ দিয়া আছে, আপুনি চিন্তা কৰিব নালাগে। তাত আপুনি গৈ ৱেবছাইটতে সেই চেম্পল প্ৰজেক্টকেইটা আপুনি চাই ল'ব কেনেদৰে কৰিব লাগিব। আপোনাৰ সেইটো এই স্ক্ৰীণত দেখা পাইছে, সেইখিনি আপুনি এই চেম্পল প্ৰজেক্ট আপুনি খুলিব, খুলি চাই ল'ব ভালদৰে আপুনি কেনেদৰে কৰিব লাগিব। তাত চেম্পল কেইবাটাও দিয়া আছে, চেম্পল প্ৰজেক্ট চাই আপুনি সুন্দৰভাৱে আপোনাৰ প্ৰজেক্টটো ফিল আপ কৰি দিলে আপোনাৰ এইটো ষ্টেপ কমপ্লিট হৈ যাব। চেম্পল সেইখিনি আপোনালোকৰ সুবিধা হোৱাৰ কাৰণে চেম্পলটো দিছে। ইয়াৰ পিছত আহিলে সাত নম্বৰ ষ্টেপ, অগ্ৰগতি সংৰক্ষণ কৰা। সকলো তথ্য পূৰণ কৰাৰ পিছত আপুনি ছেভ এণ্ড নেক্সট কৰিব লাগিব। সকলোখিনি ঠিকে আছে, নেক্সট আপুনি কি কৰিব লাগিব, অগ্ৰগতিখিনি আপোনাৰ ঠিকে আছে, সকলো ঠিক থাকিলে আপুনি কি কৰিব লাগিব, চাই মেলি ভালদৰে চোৱাৰ পিছত, নিৰীক্ষণ কৰাৰ পিছত ছেভ এণ্ড নেক্সট কৰিব লাগিব। এইটো হ'ল সাত নম্বৰ ষ্টেপ। ইয়াৰ আপুনি দেখিছে ছেভ এণ্ড নেক্সট সুন্দৰভাৱে দেখা পাইছে স্ক্ৰীণত, ছেভ এণ্ড নেক্সট কৰিব লাগিব। এইটো হ'ল, গতিকে এইখিনিলৈকে আপোনালোকৰ সম্পূৰ্ণ হৈ গৈছে।
ইয়াৰ পিছতে আপোনালোকে যাব লাগিব আঠ নম্বৰ ষ্টেপটো, আঠ নম্বৰ সহায়ক নথিপত্ৰ সংলগ্ন কৰা। ইয়াত আপোনাৰ বিজনেছৰ লগত জড়িত কিছুমান তথ্য বিচাৰিব, সেইখিনি আপুনি তাত অন্তৰ্ভুক্ত কৰিব লাগিব। সহায়ক নথিপত্ৰ আঠ নম্বৰ ষ্টেপত যিখিনি ৰিকুৱাৰ্ড, আপোনাৰ আকৌ কিছুমান তথ্য বিচাৰিব ব্যৱসায় সম্পৰ্কীয়, সেইখিনি আপুনি তাত অন্তৰ্ভুক্ত কৰিব লাগিব, এণ্টাৰ কৰিব লাগিব। এণ্টাৰ কৰাৰ পিছত আপুনি তেতিয়া সেইখিনি ভালদৰে আপুনি পঢ়ি ভালদৰে সকলো তথ্য তাত সংলগ্ন কৰি দিব। ইয়াৰ পিছত আহিব ন নম্বৰ ষ্টেপ, আপুনি আগত যিখিনি ফিল আপ কৰিলে সেইখিনি প্ৰিভিউটো ভালদৰে চাই ল'ব, ঠিকে আছেনে নাই পুনৰীক্ষণ কৰা। ন নম্বৰ ষ্টেপটো হ'ল যে আপুনি ভালদৰে আৰম্ভণিৰ পৰা শেষলৈকে সকলোখিনি এবাৰ চাই ল'ব, সকলো তথ্য ঠিকে থাকে আছেনে নাই, ক'ৰবাত কিবা ফিল থাকি গৈছে নেকি, পূৰাবোৰ থাকি গৈছে নেকি বা ভুল হৈছে নেকি, সকলোখিনি নিৰীক্ষণ কৰাটো হ'ল ন নম্বৰ ষ্টেপ আপোনাৰ ছাবমিট। আৰু দহ নম্বৰ ষ্টেপটো হ'ল আপুনি ফৰ্মখন ছাবমিট কৰা, অৰ্থাৎ ফৰ্মখন আপুনি সেইবাৰ জমা দিয়া, ছাবমিট বটনটো ক্লিক কৰিব লাগিব। দহ নম্বৰ সকলো ঠিকে থাকিলে আপুনি ছাবমিট বটনটোত ক্লিক কৰি ফৰ্মখন জমা দিব লাগিব, ছাবমিট কৰিব লাগিব। আপোনাৰ একৰ পৰা দহ নম্বৰ ষ্টেপলৈকে আপোনাৰ সম্পূৰ্ণ হৈ যাব, তেতিয়া ফৰ্মখন জমা দিয়া সম্পূৰ্ণ হৈ যাব। দহ নম্বৰ এইটো হ'ল দহ নম্বৰ ষ্টেপ, ইয়াৰ পিছত আৰু বিশেষ কাম আপোনাৰ নাথাকে। ফৰ্ম ছাবমিট হোৱাৰ পিছত এনেদৰে এটা একনলেজমেণ্ট ৰিচিপ্ট আহি যাব, আপোনালোকে এইটো প্ৰিণ্ট কৰি লগত ৰাখি ল'ব, একনলেজমেণ্ট ৰিচিপ্টটো প্ৰিণ্ট কৰি ৰাখি ল'ব। আৰু এই এপ্লিকেশ্যন ৰিচিপ্টৰ এইটো কি কাৰণে ভৱিষ্যতে আপোনাক প্ৰয়োজন হ'ব, এইটো এই একনলেজমেণ্ট ৰিচিপ্টটো আপোনাক সকলো ক্ষেত্ৰতে আপোনাক প্ৰয়োজন হ'ব। আৰু ইয়াতে গ্ৰীণ কৰি দিয়া দেখিছেনে, এই ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো আপোনাক দৰকাৰ হ'ব। বন্ধু বান্ধৱীসকল আজিলৈ আহোঁ, ধন্যবাদ।